Welcome and welcome to my brand new YouTube channel. So yeah, it's a really short video to introduce myself, and I will be making a lot of music covers because I love to sing, and food challenge because I love food, and DIYs, and sometimes vlogs. Sometimes means jetiya my friend or logot ba mor family ba mor nijei bhal thai ba kiba dekhwa laga thake tetiya vlog banam. আৰু ব্লগ মিন্স মানে যেতিয়া মোৰ কনফিডেণ্ট আহিব যে য়েছ মই কেমেৰা লৈ মানুহৰ আগত পাৰিম, বাট তেতিয়ালৈকে বাট যেতিয়ালৈকে মই নোৱাৰিম তেতিয়ালৈকে মই ব্লগ নবনাওঁ। আৰু মই 2020ৰ ফাৰ্ষ্টতে মই ইউটিউব চেনেল খোলাৰ কথা আছিলে, বাট কিবা কিবি প্ৰব্লেমৰ কাৰণে মই নোৱাৰিলোঁ। চ' মই এতিয়া ফাইনেলি খুলিলোঁ আৰু মই বহুত হেপ্পী হয় যে মই সঁচাকৈ মই ভিডিঅ' বনাম ইউটিউবত। আশা আছিল বহুত, বাট 1 ইয়াৰ হ'ল মই আশা কৰোঁতে কৰোঁতে। এতিয়া নিউ ইয়াৰ আহি পালে, চ' লাষ্টতে হওক বা 2020ৰ লাষ্টতে বনালোঁ আৰু। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ' চাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এইটো ভিডিঅ' যদি ইয়ালৈকে চাইছে, মোৰ শ্বৰ্ট ভিডিঅ' হয় এইটো, মই নিজৰ পৰিচয় দিব বা মোৰ চেনেলটোৰ বিষয়ে ক'বলৈ মই কৰিছোঁ ভিডিঅ'টো অলপ সৰুকৈ। চ' নেক্সট টাইম ভাল ভিডিঅ' আহিব। চ' যদি চাব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, কিবা থাকিলে কমেণ্ট কৰি জনাব পাৰে। চ' থেংক ইউ চ' মাছ।